প্রগতির দিশা বহিন কর্মের জগৎভিনী ভীতিরা উদ্ভাসিত মুক্ত আকাশের কলারে নগতিকার পথ উন্মন্ত করিল মুসলাই গানার কানে দূরার বতরার আজি বড়ভূমিলৈ স্থায়ী শান্তি আহিছে। বড়ো জাতিয়ে সাহিত্য সংস্কৃতি অৰ্থনৈতিক ৰাজনৈতিক দিশত আজি এক নতুন দিগন্তৰ ফালে ধাৱমান হৈছে। মই বড়ো আৰু সকলো বিটিআৰত বাস কৰা লোকৰ প্ৰতি আহ্বান জনাম, এই শান্তিৰ কপৌটো আমি যাতে ধৰি ৰাখিব পাৰোঁ। এক অনন্য প্ৰগতিৰ ধাৰালৈ আমি যাতে আগুৱাই যাব পাৰোঁ। মরে তারতে সৈরা প্রগতির দিকে বাহিন কর্মের জগৎভিনী ভীতিরাজি উদ্ভাসিত মুক্ত আকাশের তলা সকলরে লগত বিকাশের পথ উন্নত করিল মুসলাই গানের তালে তালে নতুনৰ জনগোষ্ঠীৰ কাৰণে একেলগে আমি মান সন্মানেৰে ভাতৃত্ববোধেৰে জীয়াই থকাৰ কাৰণে এটা সুযোগ পাইছোঁ। এই চুক্তিৰ দ্বাৰা ইয়াত অসমৰ একো ক্ষতি নহয়, বড়োসকলৰ একো ক্ষতি নহয়, অনাবৰৰ একো ক্ষতি নহয়, কোনো জনগোষ্ঠীৰ একো ক্ষতি নোহোৱাকৈ ইমান সুন্দৰ এটা ৰেকৰ্ড কৰিছে অসম চৰকাৰ ভাৰত চৰকাৰ মিলি। আমি ধন্যবাদ জনাইছোঁ। মাছুলাহৰ জিলিকি জিলিকে কুঠৰে দুলনি উকাহনি ৰোৱা আইৰ বুকু সাৰজাৰে মিঠা সুৰে মনে প্ৰাণে যাদু খানে চহকী আমি প্ৰতিটো দিশে জয় বড়ো ভূমি জন্দুল গোসে যুগানাই নামায়া হিমন্ত খালাম নালানা মুসলাই মেথাই নিয়া গান গোদানি রাজা বুলানা सबका साथ विकास की राह पर मंत्र जपते हुए मुसराई में फिर की धुन ही धुन में नया सोच लेते हुए সবার সাথে বিকাশের পথে উন্নত করে নিয়ে মুসরাই গানের তারে তারে নতুনের খবর নিয়ে सबके साथ विकास के रास्ता में मूल मंत्र के मुसराई गीत के धुन ही धुन में नवा के खबर लगे जो तो हरा हंती दारे मूल मंत्र को सदा मुसराई से रिंग राती नवा हुद को जाहिर सबको सुंदर बातों मामूल मंत्र जपतई मुसराई गीतों को सुनी धुमा नया भीतर भूल गई সকলরে নর বিকাশের পথ উন্নত করিল মুসরাই গানের তালে তালে নতুনের বতরার ऐतिहासिक बोडो समझौते से अब असम का एक बहुत बड़ा हिस्सा शांति और विकास के मार्ग पर लौट आया। मुझे विश्वास है कि अब बोडो टेरिटोरियल काउंसिल विकास और विश्वास के नए प्रतिमान स्थापित करेगी।
কিরত লইও নারু আমি গহিবনে নতুন এখন সুন্দর বরভূমি শান্তি আৰু সমিল মিলে আনিবে প্ৰগতি সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰিলৈ মুছলাই গানৰে তালে তালে নতুনৰ বতৰালৈ मोदी जी के गतिशन और मोदी जी के मार्गदर्शन और हमारे प्रमोद जी के इनिशिएटिव के कारण आज ये समस्या शांत हो गई है और आने वाले अनेक सालों तक ये हमारा बोडो क्षेत्र विकास के रास्ते पर आगे चल पड़ेगा। খুলি সুচি পুনৰি নিৰি ফুল প্ৰাণ জৰুৱা খামৰে তাৰতে চেংৰা শিখৰা মতৰিয়া প্ৰগতিৰ দিশে আগবাঢ়ি কৰ্মেৰে জগত জিনি ভীতিৰ আদি উদ্ভাসিত মুক্ত আকাশৰ তলত সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰিলৈ মুছলাই গানৰে তালে তালে নতুনৰ বতৰালৈ আজি বড়োভূমিলৈ স্থায়ী শান্তি আহিছে। বড়ো জাতিয়ে সাহিত্য সংস্কৃতি অৰ্থনৈতিক ৰাজনৈতিক দিশত আজি এক নতুন দিগন্তৰ ফালে ধাৱমান হৈছে। মই বড়ো আৰু সকলো বিটিআৰত বাস কৰা লোকৰ প্ৰতি আহ্বান জনাম, এই শান্তিৰ কপৌটো আমি যাতে ধৰি ৰাখিব পাৰোঁ, এক অনন্য প্ৰগতিৰ ধাৰালৈ আমি যাতে আগুৱাই যাব পাৰোঁ। সুচি পুনৰি নিৰি ফুল প্ৰাণ জৰুৱা খামৰে তাৰতে চেংৰা শিখৰা মতৰিয়া প্ৰগতিৰ দিশে আগবাঢ়ি কৰ্মেৰে জগত জিনি ভীতিৰ আদি উদ্ভাসিত মুক্ত আকাশৰ তলত সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰিলৈ মুছলাই গানৰে তালে তালে নতুনৰ বতৰালৈ জনগোষ্ঠীৰ কাৰণে একেলগে আমি মান সন্মানেৰে ভাতৃত্ববোধেৰে জীয়াই থকাৰ কাৰণে এটা সুযোগ পাইছোঁ। এই চুক্তিৰ দ্বাৰা ইয়াত অসমৰ একো ক্ষতি নহয়, বড়োসকলৰ একো ক্ষতি নহয়, অনাবৰৰ একো ক্ষতি নহয়, কোনো জনগোষ্ঠীৰ একো ক্ষতি নোহোৱাকৈ ইমান সুন্দৰ এটা ৰিপৰ্ট কৰিছে অসম চৰকাৰ ভাৰত চৰকাৰ মিলি, আমি ধন্যবাদ জনাইছোঁ। নাচোনো নাহৰ জিলিকি জিলিকা তিৰি চকু সুখৰে দুলনি উকা হৈ ৰোৱা আইৰ বুকু চাৰজাৰে মিঠা খুৰে মনে প্ৰাণে যাদু খানে চহকীয়াৰী প্ৰতিটো দিশে জয় বড়োভূমি জঙ্গলে গৈছে যোগা নাই নামায়া ইমান খালাম গালানা মুছলাই এফাইলিয়া গানা গান গোদানি রাজা দুলানা सबका साथ विकास की राह पर उन्नत जबते हुए मुसलाई में पेड़ की धुन भी धुए नया सोच लेते हुए সবার সাথে বিকাশের পথে মন্ত্র করে নিয়ে মুছলাই গানের তারে তারে নতুনের খবর নিয়ে सबके साथ विकास के रास्ता में मंत्र करके मुसराई जीत के धुन ही धुन में नवाजेर खबर लेके जत हरा नाहन की दाहारे मंत्र को सबा मुसराई से रिंग राते नवाहु इसको जाहिर सबको संगली विकास बाटो मंत्र जप गई मुसलाई गीतों को सुरीलो धुन नया विचार भूल गई সকলোর
গানৰ তালে তালে নতুনৰ বতৰ আৰু ऐतिहासिक